Xcos Scilab Connected Object Simulator or Spoken Tutorial to লৈ স্বাগতম Xcos হৈছে এটা Scilab package dynamical system modeling আৰু simulationৰ বাবে ই continuous আৰু discrete system দুয়োটাকে সংলগ্ন কৰে এই টিউটোৰিয়েলটোত আপুনি শিকিব Xcos কি হয় palette কি হয় Xcosত block diagrams বনাবলৈ Blocksৰ parameters সজাবলৈ simulation parameters সজাবলৈ গঠিত হোৱা block diagramটো simulate কৰিবলৈ এই টিউটোৰিয়েলটো অভ্যাস কৰিবলৈ Scilab আপোনাৰ সিস্টেমত ইনষ্টল থাকিব লাগিব মই বৰ্ণনাৰ বাবে Ubuntu Linux 12.04 আৰু Scilab version 5.3.3 ব্যৱহাৰ কৰিছো আপোনাৰ কম্পিউটাৰত Scilab console window খুলক Applicationsলৈ যাওক আৰু Xcos বাছক বা আপোনাৰ Scilab console windowত Xcos লিখক আৰু enter টিপক ইয়াক কৰিলে দুখন উইন্ডো খোল খাব উইন্ডো দুখন হৈছে Palette browser আৰু Untitled Xcos window Palette browserত আপুনি বিভিন্ন প্ৰকাৰৰ blocks পাব commonly used blocks continuous time system blocks discrete time systems blocks আৰু বহুতো আনখন উইন্ডো Untitled Xcos খালি হয় gridsৰ হৈতে এতিয়া আমি এটা ফাৰ্স্ট অৰ্ডাৰ সিস্টেমক স্টেপ ইনপুট এটাৰ হৈতে সিমুলেট কৰিম আৰম্ভ কৰিবলৈ মই কন্টিনিউয়াস টাইম সিস্টেমছ পালেটৰ পৰা ট্ৰান্সফাৰ ফাংচন ব্লক এটা বাছিম এই ব্লকটোক Untitled Xcos উইন্ডোলৈ ড্ৰাগ কৰক সোৰ্সেছ পালেটত প্ৰয়োজনীয় সোৰ্সটো বাছক মই তললৈ যাম আৰু স্টেপ ফাংচন ব্লকটো ব্যৱহাৰ কৰিম মই ড্ৰাগ কৰিম আৰু ইয়াক ট্ৰান্সফাৰ ফাংচন ব্লকৰ আগত থম একেদৰে আউটপুটটো দৰ্শিত হৈছে Xcos ব্লকটো ব্যৱহাৰ কৰি যি সিংস পালেটত উপলব্ধ Xcos ব্লকটো ট্ৰান্সফাৰ ফাংচন ব্লকৰ পাছত থোৱা হৈছে Xcosৰ ৰঙা ইনপুট পোৰ্টটোৱে সূচায় যে এই ব্লকটো হৈছে এটা ইভেন্ট ড্ৰিভেন ব্লক ইয়াক এক্সিকিউচনৰ বাবে এটা ইভেন্ট ইনপুট লাগে ইভেন্ট হ্যান্ডলিং পালেটত এটা ইভেন্ট জেনাৰেটৰ ব্লক উপলব্ধ এই ব্লকটোৰ নাম হৈছে clock_c ড্ৰাগ কৰক আৰু এই ব্লকটোক Xcos ব্লকৰ ওপৰত থওক আমি সিমুলেশনটো কৰিবলৈ প্ৰয়োজনীয় সকলো ব্লক সংগ্ৰহ কৰিলো আহক আমি এতিয়া ব্লকসমূহ একেলগে সংযোগ কৰো স্টেপ ফাংচন ব্লকৰ আউটপুট পোৰ্টটো বাছক আৰু ইয়াক ট্ৰান্সফাৰ ফাংচন ব্লকৰ ইনপুট পোৰ্টলৈ সংযোগ কৰক মন কৰিব যে নিৰ্বাচিত হোৱা ইনপুট পোৰ্ট সেউজীয়া ৰঙৰে উজ্বলি উঠিছে একেদৰে অৱশিষ্ট ব্লকসমূহ দৰ্শিত দৰে সংযোগ কৰক এতিয়া আমি প্ৰতিটো ব্লকৰ প্যাৰামিটাৰছ চাম প্ৰথমে স্টেপ ব্লকলৈ যাওক আৰু ইয়াত দুবাৰ ক্লিক কৰক পপআপ উইন্ডো এখন আহে স্টেপ টাইম ইনিশিয়েল ভ্যালু আৰু ফাইনেল ভ্যালুৰ মানৰ বাবে সুধি স্টেপ টাইম হৈছে স্টেপ চেঞ্জ সংঘটিত হোৱা সময়টো আমি ইয়াক 1 হিচাপে ৰাখিম যি হৈছে ডিফল্ট মান ইনিশিয়েল ভ্যালু হৈছে স্টেপ ফাংচনৰ ইনিশিয়েল আউটপুট মানটো আমি ইয়াক 0 হিচাপে ৰাখিম যি হৈছে ডিফল্ট মান ফাইনেল ভ্যালু হৈছে স্টেপ ফাংচনৰ আউটপুটটো স্টেপ টাইম অতিপন্ন হোৱাৰ পাছত আমি ইয়াক 2 লৈ সলাম ওকে টিপক একে কাৰ্যপ্ৰণালী অনুসৰণ কৰক অন্য যিকোনো ব্লক কনফিগাৰ কৰিবলৈ ট্ৰান্সফাৰ ফাংচন ব্লকৰ বাবে তলৰ কনফিগুৰেচন প্ৰয়োজনীয় লাপ্লাস ডমেইনত নিউমেৰেটৰ মান এন্টাৰ কৰিব লাগিব আমি ইয়াক 1 হিচাপে ৰাখিম যি হৈছে ডিফল্ট মান লাপ্লাস ডমেইনত ডিনমিনেটৰ মান এন্টাৰ কৰিব লাগিব আমি ইয়াক 2*s+1 লৈ সলাম ওকে টিপক Xcos ব্লকত দুবাৰ ক্লিক কৰক তলৰ প্যাৰামিটাৰছ কনফিগাৰ কৰিবলৈ ymin আৰু ymaxৰ মান সজাব লাগিব মানৰ পৰিসৰৰ ওপৰত নিৰ্ভৰ কৰি ভেৰিয়েবলটো অঙ্কিত কৰিব লাগিব yminৰ মানটো 0 লৈ সলাওক যিহেতু মই স্টেপ ইনপুট 2 হিচাপে দিছো আউটপুটটো গ্ৰাফত দৰ্শিত হ'বলৈ মই ymaxক যিকোনো ওপৰৰ মানলৈ সলাব লাগিব আমি ইয়াক 3 লৈ সলাম ৰিফ্ৰেছ পিৰিয়ডৰ ডিফল্ট মানটো মনত ৰাখিব ডিফল্ট মানটো হৈছে 30 আমি অন্য প্যাৰামিটাৰছ সলনি নকৰো
ওকে টিপক এতিয়া মেনু বাৰত সিমুলেশনলৈ যাওক আৰু সেটআপত টিপক পপআপ উইন্ডো এখন আহে আমি ফাইনেল ইন্টিগ্ৰেশন টাইমৰ মানটো খলাম ফাইনেল ইন্টিগ্ৰেশন টাইমে সিমুলেশনটো কিমান সময় চলিব নিৰ্ধাৰণ কৰে Xcos ব্লকৰ ৰিফ্ৰেশ পিৰিয়ডৰ মানটো মাতক মই Xcos ব্লকৰ ৰিফ্ৰেশ পিৰিয়ডৰ মানটো ফাইনেল ইন্টিগ্ৰেশন টাইমৰ মানটোৰ সৈতে সমান ৰাখিম গতিকে মই ইয়াক 30 লৈ খলাম অন্য প্যাৰামিটাৰছ সলনি নকৰিব ওকে টিপক এতিয়া কন্ট্ৰোল S টিপক ফাইলটো সেভ কৰিবলৈ এটা উপযুক্ত ফাইল নামৰ সৈতে মই ইয়াক firstorder.xcos হিচাপে সেভ কৰিম সিমুলেশনটো আৰম্ভ কৰিবলৈ স্টাৰ্ট বুটামত টিপক Xcos উইন্ডোৰ মেনু বাৰত উপলব্ধ গ্ৰাফিক উইন্ডো এখন খোল খাব ফাৰ্ষ্ট অৰ্ডাৰ ট্ৰান্সফাৰ ফাংচনৰ ষ্টেপ ৰেসপন্সটো দৰ্শায় আমি এই প্লটক এটা ইমেজ ফাইল হিচাপে সেভ কৰিব পাৰো গ্ৰাফটো সেভ কৰিবলৈ ফাইল মেনুলৈ যাওক আৰু এক্সপোৰ্ট টু অপচনত টিপক মই ইয়াক firstorder.png হিচাপে নাম দিম আৰু ওকে টিপক তাত নিৰ্দিষ্ট প্যাৰামিটাৰছ আছে যাক আমি ডিফল্ট মান হিচাপে ৰাখিবলৈ বাছো এইবোৰ সলনি হ'ব পাৰে উদাহৰণস্বৰূপে clock_c ব্লকত পিৰিয়ড যি বুজায় স্যাম্পলিং পিৰিয়ড আৰু ইনিশিয়েল টাইম সজাব পাৰি Xcos ব্লকত আউটপুট উইন্ডো নাম্বাৰ পজিশন সাইজ বাফাৰ সাইজ গ্ৰাফ কালাৰ ইত্যাদি লগতে সজাব পাৰি ভিডিওটো ইয়াত ৰখাওক আৰু ভিডিওটোৰ সৈতে দিয়া পৰীক্ষাটো সমাধান কৰক সেকেন্ড অৰ্ডাৰ ট্ৰান্সফাৰ ফাংচন এটা সিমুলেট কৰক ডাম্পিং ৰেশিও 0.5 আৰু এংগুলাৰ ফ্ৰিকুৱেন্সি সমান 1 ৰ সৈতে আউটপুট গ্ৰাফৰ কালাৰ সলনি কৰিবলৈ চেষ্টা কৰক প্ৰথম পৰীক্ষাটো ব্যৱহাৰ কৰি ষ্টেপ ইনপুট আৰু আউটপুটক এটা একক প্লট উইন্ডোত প্লট কৰক এতিয়া আহক আমি মূলভাৱ চাও এই টিউটোৰিয়েলটোত আমি শিকিলো পেলেট ব্ৰাউজাৰ ব্যৱহাৰ কৰি Xcos সিমুলেশন ডায়াগ্ৰামছ বনাবলৈ প্ৰতিটো ব্লকক সিমুলেশনটোৰ প্ৰয়োজন অনুসৰি কনফিগাৰ কৰা সিমুলেশন প্যাৰামিটাৰছ সজোৱা আউটপুট প্লটটো সেভ কৰা তলৰ সংযোজনত থকা কথাচিত্ৰটো চাওক ই স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় আপোনাৰ বেণ্ডউইথ যদি ভাল নহয় আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰৰ কৰ্মশালা পাতে অনলাইন পৰীক্ষাত উত্তীৰ্ণসকলক প্ৰমাণপত্ৰ দিয়ে অধিক জানিবলৈ অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক স্পোকেন টিউটোৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয় ই ভাৰত চৰকাৰৰ নেশ্যনেল মিছন অন এডুকেশ্যনৰ ICT MHRD দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য spoken-tutorial.org/nmeict-intro উপলব্ধ আশা কৰো আপোনাৰ বাবে এই টিউটোৰিয়েলটো উপকাৰী হৈছে মই মৌচুম হাজৰিকা ধন্যবাদ